তুমি হেনো হে কৃষ্ণ মাথাই মৈরা পাখি বৃন্দাবনে ফুরিছিলা নন্দন গুরু সারি মইনা বৃন্দাবনৰ মাজে মাজে কানুই বজাই উৰু বুলি বৰষুণৰ এপিচদটোৰ দৰে হয় নেকি কোনোবা আহি হলে আৰু আৰে সেইটো এপিচদটোৰ দৰে কি হব সেইটো এপিচদ এইটো এপিচদ সম্পূৰ্ণ বেলেগ তোমাৰ যদি ইমান ডাউট আছে আধা কেজি লৈ আহিম দা যতে সোনকালে লৈ আহ দেউতাক দিনে পহতে পঠাই দিব লাগিব দেয়াতে মই যাম দে ভক্তি প্ৰেম সাগৰত নাও মিলিছিলো গৰিয়ে ধৰিব গৰি বাবা অৰতা ক'ত যাওঁ মাংস লৈ উঠব মাংস নাযাবা আৰু ঠেঙচে লৈ আহিবা ঠেঙচে অঁ ঠেং খেলি কেনে বহুত ভাল পাওঁ মই ঠেং ঠেং খা বুঢ়া হা কিবা খং উৎপ তোরে ঠেং দুখান খাই দিম নাই নাই ইয়ার ঠেং খাবা নরা ই ঘরত যাব পারবেন নয় বাবা কি ভাবি আছো নাই নাই আকো নাই মই যাই ফেলে লৈ যাম আকো তে বাবা মই নে মই জগালখিনি করু তুমি কিন্তু খলকা নেবা আর মই খলকান ঘরত যাব লাগবো হব দক আ দে মইনা ও মইনা ইমান আতা বারে গুরাই সালার মাত্তে হজ্জ হই নাই মোর ও কি কত যা এ সগর পা উরা মোৰ চিলিণ্ডাৰ মানে তোৰ চিলিণ্ডাৰ মোৰ গেছ মানে তোৰ গেছ বুজি পাইছা না তোৰ তিৰি মানে মোৰ তিৰি হৈ যাওক হৈ যাওক হৈ যাওক মাংসৰ পইচাটো বাচি হেল্ল' গাইজ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব মই আজি আপোনালোকক মোৰ নিজৰ পাৰ্চনেল এক্সপেৰিয়েঞ্চৰ বিষয়ে ক'ব বিচাৰিছোঁ যাৰ সহায়ত মই টকা আৰ্ণ কৰি আছোঁ আৰু আপোনালোকে শুনি আচৰিত হ'ব পাৰে কিন্তু এইটোৱে সঁচা হয় মই ইউজ কৰি আছোঁ মজবেট আৰু মজবেটত গেম খেলি মই টকা আৰ্ণ কৰি আছোঁ ইয়েছ আপোনালোকে খেলক মজবেট আৰু জিকক ডেইলি কেচ প্ৰাইজেছ ইটছ ট্ৰু এণ্ড ইউ কেন বিকাম ওৱান অফ দ্য লাকি ওৱানছ আপোনালোকে নিজৰ ফ্ৰী টাইমখিনি এনে কিয় নষ্ট কৰে তো গেম খেলে যদি ভাল পায় গেম খেলক মজবেটে আপোনালোকলৈ লৈ আহিছে গেমছ যেনে এভিয়েটাৰ আণ্ডাৰবাৰ ক্ৰেছেক্স ZX, Proker, Slots, Live Casino, etc. এইখিনি গেম খেলি ইয়াত আপোনালোকে পাব ৰিয়েল কেচ প্ৰাইজেছ মজবেটে আপোনালোকক সুবিধাৰে ইনষ্টেণ্টত অনলাইন পেমেণ্ট যেনে জিপে ফোনপে' পেটিএম এটচেট্ৰা আৰু আপোনালোকে আপোনালোকৰ জিকা পইচাখিনি উইথড্ৰ কৰিব পাৰিব উইডাউট এনি কমিশ্যন আপোনালোকে আপোনালোকৰ ফাৰ্ষ্ট ডিপজিটত আপ টু 150% ৱেলকাম বনাছ পাব আৰু 500 ফ্ৰী স্পেচ পাব চ' এতিয়াই যাওক মজবেটত গেম খেলক আৰু টকা আৰ্ণ কৰক বহুত কথা মই তোমাক পাছত কম তাৰ কাৰণে ভাত বনাবা পুৰা একদম চাইনিজ নোটটো দিবা যাওক তোক কনাই দে ফেন দিবি লাইনে নাই আমাৰ নলবাৰী ডিষ্ট্ৰিক্টত এইকেইদিন কি হৈছে গমেই পাইছা দেখোন টাৱাৰটো ভাঙি পেলাই সেই আধা ঘণ্টা 20 মিনিটৰ কাৰণে লাইনটো দে
কেইদিনমান থাকব লাগব আৰু এনেকে কষ্ট গৰমটো বাছি উপায় নাই প্ৰত্যেকটো কি হ'ব বৰষুণ দিলি বৰষুণ ৰ'দ দিলি ৰ'দ এ ৰ তই দেখোন চকত কিবা কামত যাম বুলি কৈছিলি নেগলি দেখোন মোৰ লগতে গুচি আহিলি আৰে শুন নৰ সমান হ'ব কোন বন্ধু সমান হ'ব কোন তই মাংসটো খাম বুলি তপলাটো লৰবত কৰি লৈ আহিছে হা তোক যদি মই খোৱা জেগাটো নেদাং মই বন্ধুৰ নামত কলংক হৈ যাম দেখোন হা শুন তই টেনশ্যন ল'ব নালাগে যেতিয়া মাংস আনা তেতিয়া আমাৰ ঘৰত তাই চালা বানপানীত জেগাতে ঘৰত চাল আছিল সেইকাটো চেচ খাই এই চাইনিছৰ তাতে 1000 টকা পাব আহিছিলোঁ কিয় জীয়াকৰ তাতে যাই পেলাই সোমাই আছে আহিবাৰে নাই অঁ এটা কাম কৰোঁ তাক মই এটা বুদ্ধি কৰি ফোন কৰি মাতোঁ তাক আনিলি মই পইচাটো উলিয়াব পাৰিম হেল্ল' অ' চাইনিছ কিয়া এটা কথা হ'লে কিয়ে এই মালতী ধ্যান দিছি হৰেণৰ জীয়াক মালতী ধ্যান দিছি তাতে মই কি কৰিব লাগে সেই নহয় হৰেণৰ জীয়াক তোৰ যি ঘৰো তোৰ মালতী সেইটো কি হয় নেকি মই দেখোন ৰমেনজাক চাবা দি আহিছোঁ তাহোন ফোনে মাৰা নাই মই এ মই ৰমেনজাতে আছোঁ তাৰমানে তাৰ মোবাইলত ৰিচাৰ্জ নাই মই তুই যে কৰিব ক'লা সেইকাৰণে ময়ে কৰিলোঁ হয় নেকি দে তে মই যাই আছোঁ দে দে মইনা মইনা নহয় দে মইনা মই যাম দে মাংসটো ভয় নাই দেৰি যাব মই মালতী বা কি পৰিস্থিতিত আছে মই যদি কাষত থাক লৈ চিজাৰিং কৰিব দিলো এতিয়া গীতেনা আহিছো যে ভৰ্তি কৰিব লাগে মই যাম দে এই গীতাঞ্জলি দিয়াৰ পিছত আৰু বেছি থকা হৈছি না হোৱাটছএপ নাম্বাৰটো দিছো মই দিয়াৰ মই যে মাংসখিনি আনিছো তোন হৈছে তিনজন মই হৈছো একজন আধা পইচা দিবি তই আধা পইচা কি ভয় খোৱা কথা ক'লো তোন হৈছে তিনজন মই একজন আনিছো আধা কেজি 150 টকা দিবি তই পইচা দিব লাগিব শুন এটা কাম কৰ ৰাতি তোক মই ভালকৈ খানা খুৱাম তই মোক আঠটাকো দিব নালাগে এইটো চব হ'ব ইয়াকিতে এতিয়া সৰু বুঢ়া আছে না ইয়াক ভাত চাতকৈ বিদায় দিব লাগে ই যাব নেকি এতিয়া যাব সৰু বুঢ়া বাবা আৰু তা বুঢ়া মানে বুঢ়া নহয় মূৰা মূৰা মানে বাঁহৰ মূৰা আমাৰ মানে বাৰীত ধুনীয়া বাঁহৰ মূৰা আছে এটাকে উঠিব লাগিব তাকে কৈ আছোঁ ইয়াক পিছে আপুনি বেগ চেগ লৈ মই যাম দে বাবা গৰুটো ধ্যান দিছি ভাত খালাক নে নাই ভাত খোৱাই মাংস হোৱাই নাই অ' যাক দে তাই ভাতো নাই মাংস বহাই নাই সিফালে বা আৰু গৰুটোৰ কি অৱস্থা হৈছে তাকেতো বেয়া লাগিল দেউতাৰ কাৰণে মাংসখিনি আনিলো দেউতা এটা কাম কৰক এ নাখাওঁ বাবা মই নহয় এটা আপুনি কাম কৰক মই আহিমতো আৰু নহয় বস্তুটো কেনে আনি তাই ধৰি লওক আপুনি হেৰি একেবাৰে আহিব লাগিব নেকি একেবাৰে আহিম নেকি মানে নহয় মই সেইটো নাই কি ফেউ দি কথা ক'ব লাগিব নে ফেউ অ তুমি মাংস পাওঁগে দেৰি কৰিব নালাগে বাপৰে শান্তি কিবাকে হোৱাটো ঘূৰি ঘূৰিছে এক যি দাউৰাব পাৰিলোঁ ইয়াৰ পাই আৰু দুদিন থাকিলে মোৰ কাণৰ হাইৰা ফাটি লৈ যি আটা বুঢ়াৰ বুঢ়াক বিদায় দিলো দে কিবাকে গেলি গেল ইটা টেনশ্যন নাই তোর 200 গ্রাম মোট 200 গ্রাম আর তুই 100 গ্রাম তই কিন্তু সব হিসাব করা ভাল দে এই র মাংস মাংস বনাইছি না নাই গন্ধ চন্ধ একো বনাই দিব ইটা বনাবো
কৰে মই ইনকে নোৱাৰিব লাগে না ভাত খাই মোক শুনি ফোন কৰে হৌ দেউতা অ দেউতা ক বাবা মই আহিলো দা অ ভালে ভালে যাই পাইছি ন অ পাইছো দে বাবা অ পিছে ভাত পানী খালাক না এ খানাই ৰবা এই মাংসখিনি বনাহে এতিয়া ওহ মাংস কিনি লৈ গৈছে আপুনি কিনি আনা নাই বাবা তোমাৰ ঘৰত যে মাংস টপলাটো আছিল সিটো মই লৈ আহিছো মোৰ লগে আনিছিলা কি দালি লৈ আহা ভাত কেইটা খাম কিয়ে কি হ'ল আকৌ নাই এই দালিখিনি লৈ আহা ভাত কেইটা খাম দে কি দালি আনবা দিছা মাংস আনবা দি ভাবিছো ভাবিছো।